ছাৰ মই অপূৰ্ব আৰু আপোনালোকে চাইছে ইউটিউব চেনেল জোনাক ষ্টাডী ইনফো। বন্ধুসকল, আমি তাৰ দৰে আজি লৈ আহিছোঁ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ, গতিকে স্ক্ৰিপ্ট কৰি ভিডিঅ'টো শেষলৈকে চাব। আৰু আজি পুৱাৰ প্ৰথমটো বাতৰি হ'ল গুৱাহাটীসহ ৰাজ্যৰ কেইবাঠাইতো ভূঁইকঁপৰ কাৰণে ৰিখটাৰ স্কেলত ইয়াৰ প্ৰাবল্য আছিল 5.4। বৰষুণমুখৰ সোমবাৰৰ সন্ধিয়া 8:12 গুৱাহাটী আৰু ৰাজ্যৰ কেইবাঠাইতো ভূঁইকঁপৰ কাৰণে অনুভূত হয়। ৰিখটাৰ স্কেলৰ ভূমিকম্পৰ প্ৰাবল্য আছিল 5.4 আৰু ইয়াৰ অভিকেন্দ্ৰ আছিল মণিপুৰৰ চুৰাচন্দ্ৰপুৰ জিলাৰ ম্যানমাৰ সীমান্ত। আৰু এই পৰ্যন্ত ক্ষয় ক্ষতিৰ কোনো খবৰ নাই। পৰৱৰ্তী খবৰ, কোৱাৰেণ্টাইন কেন্দ্ৰ হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাস। 27 মেৰ ভিতৰত সকলো ছাত্ৰকে সকলো সামগ্ৰী আৱাসৰ পৰা লৈ যাবলৈ নিৰ্দেশ। গৱেষক ছাত্ৰসকলৰ বাবে থকা দুটা হোষ্টেলৰ বাহিৰে আটাইবোৰ ছাত্ৰবাস হ'ব কোৱাৰেণ্টাইন কেন্দ্ৰ। 27 মেৰ ভিতৰত সকলো ছাত্ৰকে সকলো সামগ্ৰী আৱাসৰ পৰা লৈ যাবলৈ নিৰ্দেশ আৰু কোনোৱে যদি সামগ্ৰী নিব নোৱাৰে তেনেহ'লে ৱাৰ্ডেনে সামগ্ৰীসমূহ সুৰক্ষিত কৰি ৰাখিব। আৰু প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। অসমত নতুনকৈ 12 জনৰ দেহত ধৰা পৰিল কৰোণাৰ উপস্থিতি। ৰাজ্যত হৈছে কৰোণা ভয়ংকৰ সংক্ৰমণ আৰু এই মুহূৰ্তত বৃদ্ধি পাইছে 12 জনকৈ দেহত কৰোণাৰ উপস্থিতি আৰু সৰ্বমুঠ 526 জনলৈ বৃদ্ধি পালে কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা। আৰু এতিয়া নতুনকৈ যিকেইজন হ'ল সেইকেইজন সকলোৱে কোৱাৰেণ্টাইনত আছিল আৰু ইয়াৰে ভিতৰত 9 জন লখিমপুৰ আৰু 3 জন শিৱসাগৰৰ। গুৱাহাটীৰ কেইবাখনো শিক্ষানুষ্ঠান হোষ্টেল হ'ব কোৱাৰেণ্টাইন কেন্দ্ৰ। গুৱাহাটী বিশ্ববিদ্যালয়ৰ সমান্তৰালকৈ কটন বিশ্ববিদ্যালয়ৰ প্ৰাকজ্যোতিষ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল ছেণ্ট ফ্ৰান্সিছ DACC হাইস্কুলৰ হোষ্টেলসমূহ হ'ব কোভিড-19ৰ কোৱাৰেণ্টাইন চেণ্টাৰ। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসৰ লগতে নিবাসসমূহ ছাত্ৰীনিবাসসমূহ হ'ব কোৱাৰেণ্টাইন কেন্দ্ৰ। আৰু 25 মেৰ ভিতৰত আৱাস নিবাসসমূহ খালী কৰাৰ নিৰ্দেশ। হোষ্টেলসমূহ লোৱাৰ বাবদ প্ৰয়োজনীয় খা খৰচ দিব চৰকাৰে। আন এক গুৰুত্বপূৰ্ণ খবৰ, বহিৰাজ্যৰ পৰা অহা লোকক অনা নিয়া কৰাৰ সময়ত STCৰ চালক পৰিচালক কৰ্মচাৰী পিন্ধিব লাগিব PPE কিট। যোৱা 15 দিনত ৰাজ্যলৈ ঘূৰি আহিছে কমেও 1,00,000 লোক। ৰেলযোগে অসমলৈ আহিছে প্ৰায় 25,000 লোক। এই লোকসকলক ৰাজ্যৰ বিভিন্ন ৰেল ষ্টেচনৰ পৰা নিজ নিজ গন্তব্যস্থানলৈ নিয়াৰ বাবে ব্যৱহাৰ কৰা হৈছে অসম পৰিবহণ নিগমৰ বাছ। আৰু বাছসমূহে ৰেল চলাচল কৰাৰ প্ৰথম দিনটোৰ পৰা বৰ্তমানলৈকে 12,000 ৰাজ্যৰ অৰ্থাৎ বহিৰাজ্যৰ পৰা অহা লোকক অনা নিয়া কৰিছে। আৰু বহিৰাজ্যৰ পৰা অহা লোকসকলৰ নিজ নিজ গন্তব্যস্থানলৈ নিয়াৰ সময়ত নিজৰ নিৰাপত্তাক লৈ শংকিত হৈছে STCৰ বিষয়া কৰ্মচাৰীসকলে। বিশেষ ৰেল সেৱা আৰম্ভ হোৱাৰ পিছতে STCৰ এগৰাকী কৰ্মচাৰী কৰোণাত আক্ৰান্ত হৈ বৰ্তমান মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ত চিকিৎসাধীন হৈ থাকিবলগীয়া হৈছে। লগতে কোৱাৰেণ্টাইন কৰিবলগীয়া হৈছে অন্য 19 গৰাকী কৰ্মচাৰীক। আৰু এই ঘটনাৰ বিষয়ে অসম ৰাজ্যিক পৰিবহণ নিগমে বহিৰাজ্যৰ পৰা অহা যাত্ৰীৰ সংস্পৰ্শলৈ অহা চালক, হেণ্ডিমেন আৰু অন্য কৰ্মচাৰী সুৰক্ষিত কৰিবলৈ লৈছে বিশেষ পদক্ষেপ। ৰেল ষ্টেচন, বিমানবন্দৰৰ পৰা যিসকল লোকে যাত্ৰীৰ অনা নিয়া কৰিব সেইসকলে এতিয়াৰ পৰা পিন্ধিব লাগিব PPE কিট। ৰাজ্যত বৰ্তমান প্ৰায় 450খন বাছেৰে ৰেল ষ্টেচনসমূহৰ পৰা যাত্ৰী অনা নিয়া কৰা হৈছে। আৰু কেৱল গুৱাহাটীতে নহয়, PPE কিটসমূহ ব্যৱহাৰ কৰিব লাগিব অন্য জিলাৰ কৰ্মচাৰীসকলেও। আন এক গুৰুত্বপূৰ্ণ বাতৰি, নিৰীক্ষণ কৰা হৈছে ছ'চিয়েল মিডিয়া। হাজোৰ ঘটনাক সাম্প্ৰদায়িক ৰূপ দিয়াৰ চেষ্টা কৰাসকলক সকিয়নি DGP-ৰ। লকডাউনৰ মাজতে ৰাজ্যত দুটা দিনত সংঘটিত হ'ল দুটা ভয়ংকৰ ঘটনা। 22 মে'ত ডিব্ৰুগড়ৰ চাবুৱাৰত কয়লাবাৰীত দুটা যুৱকৰ দলৰ মাজত হয় প্ৰচণ্ড মাৰপিট। ঘটনাত পৰাগজ্যোতি নেওগ নামৰ এজন যুৱকৰ মৃত্যু হয়। আনহাতে 23 মে'ত সামান্য কথাতে ৰাস্তাত মৰিয়াই মৰিয়াই হত্যা কৰে হাজোৰ সনাতন ডেকা নামৰ এজন পাচলি ব্যৱসায়ী। এই সন্দৰ্ভত এতিয়া মুখ খুলিছে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তই। মহন্তই কয় যে হাজোত হোৱা ঘটনা সন্দৰ্ভত দুজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু 3 জনৰ নাম সাঙুৰ খাইছে এই ঘটনাত। কিন্তু তাৰে এজন দোষী নহয়, আন দুজনক কৰায়ত্ব কৰা হ'ব, আৰক্ষীয়ে চলালে অভিযান। মহন্তই লগতে কয় যে এই ঘটনাক লৈ ছ'চিয়েল মিডিয়াত সাম্প্ৰদায়িক মন্তব্য কৰিছে একাংশই। CID-ৰ জৰিয়তে ছ'চিয়েল মিডিয়া নিৰীক্ষণ কৰি থকা হৈছে। এটা অসমীয়া ৱেব পৰ্টেলত এই সাম্প্ৰদায়িক ঘটনাৰ ৰূপ দিব খুজিছে। ইতিমধ্যে CID-য়ে এই সন্দৰ্ভত গোচৰ ৰুজু কৰিছে। সুস্থ হৈ উঠিল ৰাজ্যৰ 5 গৰাকী কৰোণাত আক্ৰান্ত। হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত GMCH সেৱা ৰিলিজ দিয়া হ'ল 3 গৰাকীক। ইয়াৰ লগে লগে ৰাজ্যত এতিয়ালৈকে কৰোণা ভাইৰাছৰ পৰা মুক্ত হ'ল 62 জন লোক। যদিও ৰাজ্যত কৰোণাৰ আক্ৰান্ত সংখ্যা প্ৰতিদিনে বৃদ্ধি পাইছে, তাৰ সমান্তৰালকৈ সুস্থ হৈ উঠিছে ৰাজ্যত কৰোণা আক্ৰান্ত ৰোগীসকল। সোমবাৰে সুস্থ হৈ উঠিল 5 গৰাকী কৰোণা আক্ৰান্ত ৰোগী, তাৰে 3 গৰাকীক স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত সোমবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা ৰিলিজ দিয়া হয়। মন্ত্ৰীগৰাকীৰ উপস্থিতিত চিকিৎসা মহাবিদ্যালয়ৰ পৰা ৰিলিজ দিয়া হ'ল নিতুল খাউত, চম্পা বৰা আৰু বাসুদেৱ পাটোৱাৰী। 3 গৰাকী চিকিৎসাধীন হৈছে GMCHত। মুম্বাইৰ পৰা আহিছিল 3 গৰাকী। ইয়াৰ লগে লগে ৰাজ্যত এতিয়ালৈকে কৰোণা ভাইৰাছৰ পৰা মুক্ত হ'ল 62 জন লোক। পুনৰ আৰম্ভ হ'ল ঘৰুৱা বিমান সেৱা। এই পৰ্যন্ত গুৱাহাটীত অৱতৰণ কৰিলে 5খন বিমানে। অৱশ্যে পুৱাৰ ভাগতে প্ৰথম 2খন বিমান নতুন দিল্লীৰ পৰা অহাৰ পিছত বাংগালুৰু, নতুন দিল্লী আৰু ইম্ফলৰ পৰা 3খন বিমান গুৱাহাটী পালেহি।
অসমত মহামারী করোনায় ধারণ করেছে ভয়ঙ্কর রূপ। দিনক দিনে বৃদ্ধি পাইছে কোভিড নাইন্টিনের আক্রান্ত সংখ্যা। তার মাজতে সোমবার দেশত পুনের আরম্ভ হয়েছে ঘরুয়া বিমান সেবা। চতুর্থ পর্যায়ের লকডাউনের মাজতে প্রথম দিনা দেশের বিভিন্ন প্রান্তের গুয়াহাটিলে আহিব লাগিছিল মুঠ 17 বিমান। তাদের কলকাতার আহিবলগা 8 বিমান বাতিল হওয়াত আন 9 বিমান জোয়ারঝাড় লোকপ্রিয় গোপীনাথ বরদলৈ আন্তর্জাতিক বিমানবন্দর অবতরণ করবে কামরূপ মেট্রো উপায়ুক্ত বিশ্বজিৎ দেৱে জানিবলৈ দিয়ে। অবশ্যই পুয়ার ভাগের প্রথম দুখন বিমান নতুন দিল্লির অহার পিছত বাঙ্গালুরু নতুন দিল্লি আর ইম্ফলের পিছত 3 বিমান গুয়াহাটি অবতরণ করেছে। এই আটাইখিন যাত্রী বিমানবন্দর প্রপর্ত পূরণ করার পিছত বিভিন্ন হোটেলে পঠিয়ে দিয়া হয়েছে, তাতে নমুনা পরীক্ষা করে চিকিৎসকে। হাত জোকারি হাঁহি সনাতন হত্যার অভিযুক্ত উচ্চাক্ষিত রূপ ফাস্টেক আদালতত হব বিচার। দৈত্য পাচলি ব্যবসায়ী সনাতন ডেকাক বিনা দোষত 5 লোকে মহরিয়াই হত্যা করার ঘটনায় এতে জোকারিছে সমগ্র রাজ্য। নাই কোনো অনুশোচনা, যেন যুদ্ধ জয় করিয়ে আহিছে। হাঁহি হাঁহি হাত জোকারি বিয়ের দরে থানাত প্রবেশ করলে হাজুর পাচলি ব্যবসায়ী সনাতন ডেকার হত্যাকাণ্ডর 2 অভিযুক্ত। ইতিমধ্যে হাজু আরক্ষী গ্রেপ্তার করেছে 3 অভিযুক্ত, এতিয়াও পলাতক হয়েছে এজন। আরক্ষী গ্রেপ্তার করা অভিযুক্ত কেজন হল আব্দুল জলিল ফাইজুল হক। ইফালে সনাতন ডেকার হত্যার বিচার ফাস্টেক আদালত হব বলে মন্ত্রী ভবেশ কলিতায় জানিবলে দিয়ে।